নমস্কাৰ বন্ধুসকল, জিন্টুছ টেকনিকেল ৱৰ্ল্ডলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আনবক্সিং আৰু টেষ্টিং কৰিম এটা স্মাৰ্ট প্লাগ, যিটোৰ জৰিয়তে আপোনালোকে ঘৰৰ যিকোনো ইলেক্ট্ৰিকেল সামগ্ৰী নাইবা এপ্লায়েন্স স্মাৰ্টলি ইউজ কৰিব পাৰিব। যিকোনো ঠাইৰ পৰা আপোনালোকে এপ্লায়েন্সবোৰ অন বা অফ কৰিব পাৰিব, নাইবা যিকোনো টাইমিং ছেট কৰি আপোনালোকৰ সুবিধা অনুসৰি ব্যৱহাৰ কৰিব পাৰিব। লগতে ইলেক্ট্ৰিচিটি কনজাম্পশ্যনো কমাই দিব পাৰিব। কথাতে কয় নহয়, সৰু পেকেট ডাঙৰ ধামাকা, এইটোও ঠিক তেনেকুৱা এটা বস্তু। গতিকে আজি আমি এই বস্তুটো সবিশেষ চাম, কিন্তু ভিডিঅ'টোলৈ যোৱাৰ আগতে চেনেলটোত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। চ' যি কি নহওক, নমস্কাৰ, মই জিন্তু আৰু আপোনালোকে চাই আছে বৰ্তমান জিন্টুছ টেকনিকেল ৱৰ্ল্ড। চ' লেটছ গেট ষ্টাৰ্টেড। চ' এইটোৱে হৈছে উইপ্ৰ ব্ৰেণ্ডৰ স্মাৰ্ট প্লাগ 16 এম্পিয়াৰ। তলত লিখা আছে 2.4 GHz ৱাইফাই। তাৰ মানে নৰ্মেল ৱাইফাই কানেকশ্যন থাকিলেহে নাইবা মোবাইলৰ হটস্পট ইউজ কৰিহে আপোনালোকে এই বস্তুটো ব্যৱহাৰ কৰিব পাৰিব। বক্সটোৰ এইটো চাইডে কেইটামান স্মাৰ্ট ফিচাৰ্ছ উল্লেখ কৰিছে। এক নম্বৰটো হৈছে কণ্ট্ৰল ইলেক্ট্ৰিকেল এপ্লায়েন্সেছ ভায়া ফোন অৰ ভইচ। তাৰমানে অলৰেডি মই আপোনালোকক কৈ গ'লোঁ, এই বস্তুটোৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ঘৰত থকা ইলেক্ট্ৰিকেল সামগ্ৰীবোৰ কণ্ট্ৰল কৰিব পাৰিব ফোন নাইবা ভইচৰ দ্বাৰা। যিহেতু ই গুগল এছিষ্টেণ্ট বা এলেক্সা ছাপোৰ্ট কৰে, সেইটো কাৰণে আপোনালোকে ভইচৰ দ্বাৰাও কণ্ট্ৰল কৰিব পাৰিব। ছেকেণ্ডত দিয়া হৈছে ছেট আপ অন অফ শ্বেডিউল। তাৰমানে আপোনালোকে নিজৰ সুবিধা অনুসৰি টাইমিং ছেট কৰি বস্তু এটা অন নাইবা অফ কৰিব পাৰিব। আৰু 3 নম্বৰটো হৈছে মনিটৰ এনাৰ্জি কনজাম্পশ্যন অফ ইউৰ ডিভাইচেছ। তাৰমানে আপোনালোকে যিটো বস্তু ইউজ কৰিছে সেই বস্তুটোৱে কিমান কাৰেণ্টনো খাইছে, কিমান কাৰেণ্ট কনজিউম কৰিছে, সেই বস্তুটো আপোনালোকে চাই থাকিব পাৰিব। বক্সটো যদি আমি অ'পেন কৰোঁ তেনেহ'লে আপোনালোকে প্ৰথমতে দেখিবলৈ পাব 16 এম্পিয়াৰৰ স্মাৰ্ট প্লাগটো, আৰু তাৰ ঠিক তলতে দেখিবলৈ পাব এখন ইউজাৰ মেনুৱেল বা ইউজাৰ গাইড, যিখনৰ জেনেৰেলি কোনো ধৰণৰ কাম নাথাকে, আমি সচৰাচৰ মানুহে নাচাওঁ, কিন্তু আপোনালোকে এইখন চায়ো বা এইখনৰ দ্বাৰাও আপোনালোকে এই ডিভাইচটো ছেট আপ কৰিব পাৰিব। প্ৰথমতে ডিভাইচটো ছেট আপ কৰিবলৈ হ'লে বা ষ্টাৰ্ট কৰিবলৈ হ'লে আপোনালোকৰ এটা 16 এম্পিয়াৰ চকেট প্ৰয়োজন হ'ব। কিন্তু মোৰ যিহেতু কোনো ধৰণৰ চকেট এভেইলেবল নাই, গতিকে মই এখন এক্সটাৰ্নেল বৰ্ড ইউজ কৰিছোঁ, য'ত নেকি মই সেই চকেটত ডিভাইচটো ভৰাই দিছোঁ। তাৰপিছত বৰ্ডৰ ছুইচটো অন কৰি দিছোঁ। তাৰপিছত আপোনালোকে ডিভাইচটোৰ ওপৰ ফালে থকা ছুইচটো প্ৰায় 10 ছেকেণ্ডমান সময় প্ৰেছ কৰি হোল্ড কৰি ৰাখিব, আৰু যেতিয়া ডিভাইচটোৰ লাইটটো ব্লিংকিং কৰা ষ্টাৰ্ট হ'ব তেতিয়ালৈ আপোনালোকে মোবাইলৰ স্ক্ৰীণত যাব লাগিব। ডিভাইচটো আপোনালোকে মোবাইলৰ লগত কানেক্ট কৰিবলৈ এটা এপ্লিকেশ্যনৰ প্ৰয়োজন হ'ব, যিটোৰ নাম হৈছে উইপ্ৰ নেক্সট স্মাৰ্ট হোম, আৰু এইটো এভেইলেবল আছে গুগল প্লে ষ্ট'ৰত। আপোনালোকে প্ৰথমতে ছাইন আপ অপশ্যনটো ক্লিক কৰিব লাগিব, তাৰপিছত এগ্ৰি অপশ্যনত ক্লিক কৰিব লাগিব, তাৰপিছত ৰেজিষ্টাৰ কৰিব লাগিব। ইয়াত আপোনালোকৰ ইমেইল আই ডিটো পুট কৰি দিব। ইমেইল আই ডিটো টাইপ কৰি গেট ভেৰিফিকেশ্যন কোডত ক্লিক কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ইমেইল আই ডিত এটা ভেৰিফিকেশ্যন কোড যাব, যিটো নেকি আপোনালোকে নেক্সট ষ্টেপত ফিল আপ কৰিব লাগিব। ভেৰিফিকেশ্যন কোডটো ফিল আপ কৰাৰ পাছত আপোনালোকে এটা পাছৱৰ্ড ছেট কৰিব লাগিব। 6 to 20 কেৰেক্টাৰ্ছ হ'ব লাগিব, লেটাৰ আৰু চিম্বল একেলগে থাকিব লাগিব। পাছৱৰ্ডটো আপোনালোকে টাইপ কৰাৰ পাছত ডান বুলি যিটো অপশ্যন দেখিব তাত প্ৰেছ কৰি দিব। তাৰপাছত আপোনালোকৰ সন্মুখত হোম পেজখন খোল খাই যাব, য'ত দেখা পাব আপোনালোকে এড ডিভাইচ, আৰু এই এড ডিভাইচ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা স্ক্ৰীণ অ'পেন হ'ব। তাৰপিছত আপোনালোকে যিটো 3 নম্বৰ অপশ্যন দেখিছে চকেট ৱাইফাই বুলি, সেই অপশ্যনটোত ক্লিক কৰিব লাগিব। অপশ্যনটো ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব, য'ত আপোনালোকৰ এটা পাৰ্মিশ্যন বিচাৰিব, আৰু সেইটো একচেপ্ট কৰিব লাগিব বা এলাউ কৰিব লাগিব। তাৰপিছত আপোনালোকে ৱাইফাই অন কৰিব, তাৰপিছত ব্লুটুথ অন কৰিব। ৱাইফাই অন কৰি হটস্পট যিটো মোবাইলৰ পৰা দিয়া আছে বা যিটো ৱাইফাই কানেকশ্যন আছিলে তাৰ লগত কানেক্ট কৰি ল'ব। এইটো আপোনালোকে প্ৰথমতেও কৰি ল'ব পাৰে বাৰু। ৱাইফাই কানেক্ট হৈ যোৱাৰ পাছত আপোনালোকে এপ্লিকেশ্যনটোত মেনুৱেলি ৱাইফাই পাছৱৰ্ডটো আৰু নেমটো টাইপ কৰিব লাগিব। তাৰপাছত আপোনালোকৰ সন্মুখত এনেকুৱা কেইখনমান পেজ খোল খাব, য'ত নেকি কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া থাকিব, আৰু সেইখিনি আপোনালোকে ফ'ল' কৰিব লাগিব। ইনষ্ট্ৰাকশ্যনছখিনি ফ'ল' কৰাৰ পাছত এনেধৰণে চাৰ্চিং বা কানেক্টিং দেখাই থাকিব, আৰু প্ৰায় 2 মিনিটমানৰ পাছত এই সম্পূৰ্ণ প্ৰচেছটো কমপ্লিট হৈ যাব। তাৰপাছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ খোল খাই যাব। ইয়াৰ পাছত আপোনালোকে প্ৰডাক্টটোৰ নামটো দেখিবলৈ পাব, আৰু সেই নামটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পাছত প্ৰডাক্টটোৰ যিখন হোম স্ক্ৰীণ সেইখন অ'পেন হৈ যাব। হোম স্ক্ৰীণখনৰ সোঁ মাজত আপোনালোকে চাৰ্কুলকৈ এটা অপশ্যন দেখিবলৈ পাব, যিটো হৈছে পাৱাৰ অন বা পাৱাৰ অফ। সেইটোৰ জৰিয়তে আপোনালোকে ডিভাইচটো অন বা অফ কৰিব পাৰিব, আৰু লেফ্ট হেণ্ড চাইডে একেবাৰে তলতো আপোনালোকে অন অফ কৰাৰ অপশ্যন আকৌ এটা পাব। তাৰপিছত আপোনালোকে নেক্সট অপশ্যনটো পাব টাইমাৰ। টাইমাৰটো যিটো হৈছে আপোনালোকে যিকোনো ধৰণৰ টাইম অনুযায়ী এটা ডিভাইচ অন কৰিব লাগে বা অফ কৰিব লাগে, সেই টাইমিংটো ছেট কৰিব পাৰিব। তাৰপাছত 3 নম্বৰ অপশ্যনটো হৈছে ইলেক্ট্ৰিচিটি। ইয়াত ক্লিক কৰি দিলে আপোনালোকে ডিভাইচটোত যিটো সামগ্ৰী বা এপ্লায়েন্স কানেক্ট কৰি থৈছে, সেই এপ্লায়েন্সটোৱে কিমান কাৰেণ্ট খাইছে বা কিমান কাৰেণ্ট কনজিউম কৰিছে, সেই বস্তুটো চেক কৰিব পাৰিব।
ইলেক্ট্ৰিচিটি কনজাম্পশ্যন আপোনালোকে ওপৰত ডাইৰেক্ট চেক কৰিব পাৰিব। লেফ্ট হেণ্ড ছাইডে দিয়া আছে পাৰ ডে, মানে প্ৰতিদিনে কিমান কাৰেণ্ট খাইছে বস্তুটোৱে, সেইটো চেক কৰিব পাৰিব। ৰাইট ছাইডে দিয়া আছে পাৰ মান্থ, মানে প্ৰতি মাহে কিমান কাৰেণ্ট কনজিউম কৰিছে, সেইটো আপোনালোকে ইয়াত চেক কৰিব পাৰিব। এতিয়া মই আপোনালোকক এই প্ৰডাক্টটোত এটা বস্তু ইউজ কৰি দেখাবলৈ গৈ আছোঁ। ইয়াত আপোনালোকে সৰু সুৰা বস্তুৰ উপৰিও ডাঙৰ ডাঙৰ এপ্লায়েন্স যেনে ধৰক AC, ফ্ৰিজ, ইনভাৰ্টাৰ এইবোৰো কানেক্ট কৰিব পাৰিব। মোৰ যিহেতু দুখৰ বিষয়ে ক'বলৈ গ'লে এনেকুৱা এটা বস্তু নাই, গতিকে মোৰ ওচৰত এটা ৰিং লাইট আছিলে, সেই ৰিং লাইটটোকে মই কানেক্ট কৰি দেখাবলৈ গৈ আছোঁ। ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, মই যেতিয়াই পাৱাৰ অন অপশ্যনটোত ক্লিক কৰিছোঁ লগালগ লাইটটো জ্বলি গৈছে, আৰু যেতিয়া অফ অপশ্যনটোত টিপিছোঁ তেতিয়া আকৌ লাইটটো অফ হৈ গৈছে। এনেদৰে আপোনালোকে নিজৰ মোবাইলটোৰ দ্বাৰাই আপোনালোকৰ ঘৰৰ সকলো সামগ্ৰী কণ্ট্ৰল কৰিব পাৰিব আৰু সকলো এপ্লায়েন্স স্মাৰ্ট বনাই তুলিব পাৰিব। গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ'। আশা কৰোঁ আপোনালোক সকলোৱে নিশ্চয় ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব নাপাহৰিব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ। জয় হিন্দ, জয় অসম।